আজি আমাৰ কৃষি বিভাগ কৃষি বিভাগৰ কিছুমান আমাৰ যিবিলাক ফ্লেগশ্বিপ প্ৰগ্ৰেম আছে পি এম কিষাণকে ধৰি প্ৰধানমন্ত্ৰী ফচল বীমা যোজনা আৰু অন্যান্য সেইবিলাক সম্পৰ্কতে আজি আমি ইয়াত আলোচনা কৰিলোঁ। মোৰ সৈতে আমাৰ কমিশ্যনাৰ এগ্ৰিকালচাৰ কমিশ্যনাৰ ছেক্ৰেটেৰী ডাইৰেক্টৰ এগ্ৰিকালচাৰ আহিছে, উপায়ুক্ত ডাঙৰীয়াৰ ইয়াত উপস্থিতিত চাৰ্কল অফিচাৰবিলাকো আছিলে। আমাৰ কিছুমান আঁচনি সফলভাৱে ৰূপায়ণ কৰিবলৈ আমি চাৰ্কুলবিলাকৰ সহায় লৈছোঁ আৰু লগতে এডিঅ' চাৰ্কুলবিলাক আছে এইবিলাকো আছিল। বিস্তৃতভাৱে আমি আলোচনা কৰিছোঁ। মৰিগাঁওখন এখন কৃষি প্ৰধান জিলা, ইয়াত ডাবল ক্ৰপ কৰাও আছে ট্ৰিপুল ক্ৰপ কৰাও আছে। গতিকে আমি কৃষিখণ্ডক কৃষিখণ্ডলৈ এটা যোগান্তকাৰী পৰিৱৰ্তন আনিবৰ কাৰণে অহোপুৰুষাৰ্থ আমি চেষ্টা কৰিছোঁ। চেণ্ট্ৰেল স্কীমবিলাকৰ বাহিৰেও বহুতখিনি ৰাজ্য চৰকাৰৰ স্কীম আছে, মুখ্যমন্ত্ৰী সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা আৰু দেশৰ প্ৰধানমন্ত্ৰী মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিদৰে কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত অত্যাধিক গুৰুত্ব আৰোপ কৰিছে আমাৰ ৰাজ্যটো, আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৃষি আৰু আনুষংগিক খণ্ডৰ ওপৰত যথেষ্টখিনি গুৰুত্ব আৰোপ কৰিছে আৰু প্ৰতিটো স্কীম যাতে সফলভাৱে ৰূপায়ণ হয় তাৰ কাৰণে সঠিকভাৱে মনিটৰিং কৰিবলৈ আমাক নিৰ্দেশ দিছে। সেইমতে আজি আমি ইয়াত বিস্তৃতভাৱে গোটেই কথাখিনি আলোচনা কৰিছোঁ আৰু মোৰ বিশ্বাস যে এই আলোচনাৰ পৰা আমাৰ কৃষক ৰাইজ উপকৃত হ'ব। ডিজাষ্টাৰ মেনেজমেণ্ট গতিকে আমাৰ ফাৰ্ষ্ট ফেজত বানত ছেকেণ্ড ফেজতো যিখিনি ক্ষয় ক্ষতি হৈছে এইখিনি তথ্য আমি লৈ আছোঁ, ৰেভিনিউও লৈ আছে। গতিকে প্ৰপাৰ ফৰ্মেটত যেতিয়া চৰকাৰলৈ যাব চৰকাৰে সেই ব্যৱস্থাটো কৰিব। আৰু ইয়াৰ উপৰিও মৰিগাঁৱত আমি গম পাইছোঁ যে বড়োপেডি যথেষ্টখিনি নষ্ট হৈছে। আমি বৰ্তমান সময়ত ৰাজ্যখনৰ সকলো ঠাইতে ইয়াতো কমিউনিটি নাৰ্চাৰী কৰিবৰ কাৰণে পৰিকল্পনা কৰিছোঁ, য'ত ৰঞ্জিত চাহৱান, বাহাদুৰ চাহৱান, ফ্লাট টলাৰেণ্ট এই ভেৰাইটিবিলাকক আমি অগ্ৰাধিকাৰ দিছোঁ। গতিকে বিভাগে এই ক্ষেত্ৰত যথোচিত সহায় কৰিব। সেইটো মাননীয় মুখ্যমন্ত্ৰীৰ বিষয়, সেইটো মাননীয় মুখ্যমন্ত্ৰী। ভাৰতীয় জনতা পাৰ্টি কৰিছে, ডেফিনেটলি ভাল হ'ব, ডেফিনেটলি ভাল হ'ব।